আজিৰ পৰা আমি কুৰাবাৰী হাইস্কুল খেলপথাৰত সাতদিনীয়া কাৰ্যসূচীৰে কৰ্মশালা আয়োজন কৰিছোঁ আৰু এই কৰ্মশালাত অংশগ্ৰহণ কৰিছে পাহাৰী বাইদেউ আৰু নিশা শৰ্মা আৰু বিপুল বৰা আৰু কেইবাজনো বাদ্যযন্ত্ৰীয়ে সহযোগ আগবঢ়াইছে আৰু আমি আশা ৰাখিছোঁ যে তেওঁলোকে ইয়াৰ পৰা শুদ্ধকৈ বিহুটো যে পৰিৱেশন কৰিব পাৰে আমি সেয়ে তেওঁলোকৰ সহায় হোৱাকৈ আমি সাতদিনীয়া কাৰ্যসূচীৰে বিহু কৰ্মশালা আয়োজন কৰিছোঁ আৰু প্ৰায় 200+ ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে অংশগ্ৰহণ কৰিছে ঢোল বাদন কৰিছে শিকাইছে আমাৰ বিপুল বৰা আছে প্ৰখ্যাত ঢোলোৱাৰ বিহুৱা কুৰাবাহিৰে তেখেতে ঢোল বাদন আৰু ঢোল বাদনটো শিকাইছে আৰু পাহাৰী কাকতি বাইদেউ আৰু নিশা শৰ্মাই বিহু নাচটো চাই দিছে ইতিমধ্যে 200+ অংশগ্ৰহণ কৰিছে আজিলৈকে আৰু হোৱাৰ সম্ভাৱনা আছে।